কেইখন বিলাসী বাহন থাকিব পাৰে পঞ্জীয়ন নম্বৰৰ প্লেটখনত গভৰ্ণমেণ্ট অৱ আসাম লিখা প্ৰত্যক্ষ কৰিব আপুনি এতিয়া প্ৰশ্ন হয় অসমৰ দৰে দুখীয়া ৰাজ্য এখনৰ চৰকাৰী বিষয়া এগৰাকীয়ে এনে দামী বিলাসী বাহন ক্ৰয় কৰাটো কিমান সঠিক ৰাজ্য চৰকাৰৰ এগৰাকী প্ৰশাসনিক বিষয়াৰ নামত এনে দামী বিলাসী বাহন ক্ৰয় কৰাটো ৰাজহুৱা ধনৰ স্বাৰ্ধপতা নহয়নে উল্লেখ্য যে ৰাজ্যৰ পৰিবহণ বিভাগৰ যুটীয়া সচিব তথা ASTCৰ পৰিচালন সঞ্চালক চিন্ময় প্ৰকাশ ফুকনৰ দুৰ্নীতি আৰু অনিয়মৰ কাহিনী ইতিমধ্যে সবিস্তাৰে প্ৰচাৰিত হৈছে এনি ভাৰত 24ত এইজন অসম চৰকাৰৰ বিষয়াই পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে সকলোকে মৰম জনাইছোঁ সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক থেংক ইউ ভেৰি মাছ লাভ